আসলতে জি কথা বিলাকে অসমৰ জাতীয় জীবনত সমাজ জীবনত কত অরিহণা নজোগে সেই কথা বিলাক আলোচনা নকৰিলেই ভাল মই আশা রাখো যে এই বিলাক কথা আৰু বেছিকৈ আলোচনা কৰি থাকিলে সেই ধৰণৰ তরল অবস্থা লৈ গৈছে আৰু অসমৰ ৰাজনীতিবিদ সমন ইমান তরল হলে আমিও কৰবাত লাজ পাওঁ সেইকাৰণে মই কৈছোঁ যে অসমৰ ৰাজনীতিবিদ যদি ইমান পাতল হৈ যায় তেতিয়া আমিও ৰাজনীতিবিদ হিচাপে লাজ পাওঁ সেইকাৰণে আমি বিচাৰোঁ যে ৰাজনীতি এটা গাম্ভীৰ্যপূৰ্ণ অৱস্থাত থাকক ৰাজনীতি এজন সুদক্ষ মানুহৰ কথা হওক এনেকুৱা পাতল কথাৰ মাজেৰে ৰাজনীতি নকৰাই ভাল।